সকলোকে মোর আন এটি ব্লগলে স্বাগতম জানাইছো। কালি আমি ঘরে আহিলো আৰু আজি এটা মানে মই আছো মোর মার ঘর আহি এয়া বিহুলে যাবলে রেডি হৈছে। সাজ সজ্জা বিভাগত আছে ভিন্দু, মানে বাহি জেঠুয়ে রেডি কৰিছে। বাহি চুৰিয়া পিন্ধিছে, গামোচা লগাই মিলি বেটা রেডি একদম। মই আছো এতিয়া মাহঁতৰ ঘৰত। এইটো মাৰ ঘৰ আৰু মাৰ ঘৰৰ সন্মুখতে হৈ আছে বিহুৰ কৰ্মশালা। এতিয়া আমি তালে যাবলৈ ওলাইছো, আপোনালোকেও চাব, দেখুৱাই থাকিম। এই ইয়াৰ টিকলুকেইটাও ওলাইছে, হাই কৈ দিয়া। হাই মানে হাই কৈ দিয়া। সিহঁত দুটা ওলাইছে বিহু শিকিবৰ কাৰণে। মইও চামগৈ, আপোনালোককো দেখাম, চাই থাকিব। বিহু নাচ আৰু ঢোল বাদন কৰ্মশালা। ল'ৰা ছোৱালীখিনিক দেখি পেলাই বিহু বিহু আহিছে যেন অনুভৱ এটা হৈছে। এই কৰ্মশালাটো আয়োজন কৰিছে কুৰাবাহী শাখা ছাত্ৰ সন্থাই। এয়া আৰম্ভ কৰিবলৈ লৈছে আৰু সকলোখিনি ইয়াত গোট খাইছে। টিকলু বাহি, মই ভাবিছিলোঁ বাহিয়ে চাগে ভয় কৰিব, কাৰণ সি হুলস্থুলীয়া পৰিৱেশ এটা বৰকৈ ভাল নাপায়। কিন্তু এতিয়া দেখিছোঁ একদম পূৰা ঢোল বজাই আছে। আচলতে ৰণু আছে যে, সেইকাৰণে সি ভাল পাইছে। ককায়েক লগত আছে কাৰণে বেছি সিও সাহস কৰিছে। এইফালে চাওঁ, বিহু নাচিছা? নাচিছা হয়নে? বৰ ধুনু লাগিছে দেই তোমাক, বৰ ধুনু লাগিছে দেই। বাবা কালাৰ শ্বাৰ্ট পিন্ধি আছে ঢুলীয়াটো, সেইটো মোৰ খুৰাৰ ল'ৰা দেই। তাৰ একদম এইকেইদিন ৰক্ষা নাই, ইয়াতে কৰ্মশালা কৰি আছে। তাৰপিছতে সিহঁতে এটা বিহু গ্ৰুপ খুলিছে, তাৰপিছত তাৰ হেয়াৰ প্ৰেক্টিচ। মুঠতে তাৰ এইকেইদিন একদম ৰক্ষা নাই। এইফালে নাচনি চাবলৈ লাগিলোঁ, এইফালে পোৱালি অকলে অকলে ঢোল বজাই আছে। Thank you.
আজি ভিডিওটো মই ইয়াতে সামৰণি মাৰিছো যদি ভিডিওটো চাই ভাল পালে তাহলে প্লিজ লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্রাইব কৰিব আৰু সকলোকে মই আগন্তুক ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছো সকলো ভালে থাকক।